Namaskaram, I still have been a guest of Prag Astrology Solution and Research Center of Prag Nalukok, Swagatam Nanasu. Asiami Sondra Devota, the Dilog not take it. Can any Dalibo? Edu Portalusuna. So, coming to a particular Kusti Sapekorana, Kunu particular Aki Sapekorana, I mean in general, can inquire that home of Pare, Edu Porta discuss Korea. Sondra Devota, Monor Kalokro. Aru যেহেতু লগ্ন আপোনাৰ শৰীৰটো নিজে এই শৰীৰত যেতিয়া চন্দ্ৰদেৱতা বহিব তাৰমানে আমি ক'ব পাৰোঁ যে মানুহটো বা জাতক বা জাতিকাত বহু পৰিমাণে চন্দ্ৰদেৱতাই নিজৰ বখত ৰাখিব আৰু চন্দ্ৰদেৱতা যদি ভাল হয় পুষ্টিখনত শুভ হয় যোগকাৰক হয় তেনেহ'লে জাতকে তাৰ বেনিফিটটো পাব আৰু যদি চন্দ্ৰ দেৱতা কুষ্টিখনৰ কাৰণে অশুভ হয় তেনেহলে তাৰ পৰা জাতকে সদায় অশুভ ফল পাব এইকাৰণে চন্দ্ৰ দেৱতা যিহেতু বহুত বেছি ফাস্ট মুভিং প্লেনেট এটা ৰাখিত আঢ়াই দিনত কমপ্লিট কৰি দিয়ে চন্দ্ৰ দেৱতাৰ ওপৰত আৰু সেইটো কাৰণে চন্দ্ৰ ৰাখিটো বহুত মহত্ব দিয়া হয় আৰু লগ্নতে যায় চন্দ্ৰ বহিছে এতিয়া মান জাতক বা জাতিকাৰ সম্পূৰ্ণ বুদ্ধি চন্দ্ৰৰ ওপৰতে নিৰ্ভৰ কৰিব তেওঁলোকে মনটো চন্দ্ৰই কণ্ট্ৰল কৰিব সেইটো কাৰণে তেনে অৱস্থাত অকণমান বেছি সতৰ্কতা ৰখা দৰকাৰ আৰু সেই কুষ্টিখন এনালাইচিছ কৰোঁতে খুব ভাবি চিন্তি কৰা দৰকাৰ সেইকাৰণে আমি এই টপিকবিলাক ষ্টাৰ্ট কৰিছোঁ যে কোনো এটা পাৰ্টিকুলাৰ গ্ৰহ কোনো পাৰ্টিকুলাৰ ৰাশিত যদি থাকে তাৰ পৰা কি কি বেনিফিট হ'ব পাৰে কণ্ডিশ্যনবিলাক আকৌ মই কৈ দিছোঁ মনত ৰাখিব যে কুষ্টিখনৰ কাৰণে সেই পাৰ্টিকুলাৰ গ্ৰহটো ভাল হ'ব লাগিব ছয় আঠ বাৰত থাকিব নালাগিব মাৰক হ'ব নালাগিব নিচ হ'ব নালাগিব যদি উচ্চ হয় কেন্দ্ৰ বা কোণত থাকে বা প্লেচমেণ্ট যদি আৰু তেওঁ ৰাশিৰ প্লেচমেণ্টবিলাকো যদি শুভ স্থানত হয় তেনেহ'লে জাতকে সদায় তাৰ পৰা বেনিফিট তাত পাব আহক তেনেহ'লে আমি আজি আলোচনা কৰোঁ চন্দ্ৰদেৱতা যদি লগ্নতে থাকে তেনেহ'লে জাতকে মানে জাতক বা জাতিকাৰ কেনে পৰিণাম আহিব পাৰে মেঘ বৃষ কৰ্কট লগ্নত যদি চন্দ্ৰ থাকে তেনেহ'লে তেনে জাতক দেখিবলৈ খুব ধুনীয়া হয় ৰূপৱান হয় তেনে জাতক ধনবান হয় আৰু লাৱণ্যপূৰ্ণ হয় তেনে জাতক অভাৰ ক'ব গ'লে সৌন্দৰ্যতা তেওঁৰ লগত থাকে মাত কথাতে হওক সকলো দিশৰ পৰা সৌন্দৰ্যতা তেনে জাতকৰ জাতিকাৰ লগত থাকে ইয়াৰ বাহিৰে মেঘ দিশ আৰু কৰ্কট লগ্নৰ বাহিৰে যদি অন্য লগ্নত যদি চন্দ্ৰদেৱতা থাকে তেনেহ'লে তেনে জাতক সাধাৰণতে কুষ্টিত এপ্লাই কৰি চাব যে তেনে জাতক অধাৰ্মিক হ'ব আৰু তেওঁৰ দেহৰ আকৃতি ক্ষীণ হ'ব পাতল স্বভাৱ পাতল হ'ব তেওঁ দৰিদ্ৰ বেমাৰ আজাৰযুক্ত আৰু সাধাৰণতে দুখ ভোগকাৰী হয় জীৱনটোত ষ্ট্ৰাগল বেছি হয় আৰু দুখ ভোগ কৰিব লাগে যদি চন্দ্ৰদেৱতা নিজ হয় বা পাপযুক্ত চন্দ্ৰ হয় তেনেহ'লে তেনে জাতক জ্বৰ বুদ্ধিযুক্ত হ'ব তেওঁ দুখীয়া হ'ব টকা পইচাৰ ফালৰ পৰা কোনো পজিটিভ নহ'ব টকা পইচাৰ ফালৰ পৰা ভাল ৰিজাল্ট নাপাব জীৱনত আৰু ধনৰ অভাৱ জীৱনৰ প্ৰত্যেকটো স্তৰত তেওঁ পাব আৰু ক্ষীণ চন্দ্ৰ যদি হয় ঠিক আছে ক্ষীণ চন্দ্ৰ যদি লগ্নত থাকে তেনেহ'লে তেনে জাতক বেমাৰ আজাৰৰ কাৰণে প্ৰব্লেম পাব জীৱনত তেওঁৰ অংগ ছেট হোৱাও দেখা পায় দেখা পোৱা যায় অংগ শৰীৰৰ অংগ কিছু নোহোৱাও হ'ব পাৰে এক্সিডেণ্টে হওক বা বেমাৰ আজাৰে হওক অংগ ছেট হয় অংগহীন হয় তেনে জাতক আৰু পাপযুক্ত ক্ষীণ চন্দ্ৰ যদি লগ্নত থাকে তেনেহ'লে তেনে জাতকৰ আয়ুস অকণমান কমে অল্প আয়ুযুক্ত হয় তেনে জাতক লগ্নত যদি চন্দ্ৰ উচ্চ অৱস্থাত থাকে তেনেহ'লে তেনে জাতক ধনবান হয় যশস্বী হয় সমাজত প্ৰিয় হয় ৰূপৱান হয় দেখাত খুব ভাল হয় তেনে জাতক আৰু পূৰ্ণ চন্দ্ৰ যদি লগ্নত থাকে তেনেহ'লে তেনে জাতক মনত ৰাখিব দীৰ্ঘা আয়ু হয় তেনে জাতকৰ আয়ু খুব বেছি দীঘল হয় তেনে জাতকৰ স্পাউচো খুব ভাল হয় আৰু তেনে জাতক যথেষ্টখিনি বিদ্যান হয়
সমাজৰ আদৰণীয় পুৰুষ হয়। এয়া হ'ল চন্দ্ৰদেৱতাৰ লগ্নত যদি থাকে কেনে ৰিজাল্ট তাৰ পৰা আমি আশা কৰিব পাৰোঁ। খালি মনত ৰাখিব কণ্ডিশ্যনবিলাক এপ্লাই কৰিব, এপ্লাই কৰি এই ফৰ্মুলাবোৰ যদি আমি কুষ্টি এখনত লগাওঁ তেনেহ'লে আমি তাৰ পৰা খুব ভাল ৰিজাল্ট পাওঁ। আমি কিন্তু মনত ৰাখিব, আমি কিন্তু কোনো পাৰ্টিকুলাৰ ৰাশিৰ কথা পতা নাই, আমি এজ এ হ'ল চন্দ্ৰ যদি লগ্নত থাকে, ৰাশি যিকোনো হ'ব পাৰে, যদি চন্দ্ৰ থাকে চন্দ্ৰদেৱতে কেনেকুৱা ৰিজাল্ট আশা কৰিব পাৰোঁ তাৰ ওপৰত আলোচনা কৰিলোঁ। আৰু আপোনালোকৰো যদি তেনে অভিজ্ঞতা আছে যে চোৱাৰ পিছত কেনে ৰিজাল্ট পাইছে, এই ৰিজাল্ট কমেণ্ট বক্সত দিব, আমিও তাৰ পৰা যদি শিকিবলগীয়া থাকে শিকিম, আৰু যদি কিবা তাৰ পৰা যদি মোৰ নলেজ গেইন কৰিব পাৰোঁ তাৰ পৰাও মই সুখী হ'ম। আপোনালোকৰ কমেণ্ট ইয়াতে বহুত মেটাৰ কৰে। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু যদি এষ্ট্ৰলজি সম্বন্ধে কিবা পৰামৰ্শ ল'ব বিচাৰে তেনেহ'লে মোৰ চেম্বাৰটো হ'ল ধ্ৰুৱ জেমছ, অপজিট গুৱাহাটী কমাৰ্চ কলেজ। মোৰ ফোন নম্বৰটো ডেছক্ৰিপশ্যনত দিয়া আছে। ধন্যবাদ।